ব্লকিংৰ জোকাৰণ এনে কাবাৰ বোলে 50 কাবাৰ বোলে 69 কাবাৰ বোলে কিবা এনেকুৱা কি আমাৰ প্ৰায় আপোনাৰ 65 লাখ মান ষ্টক ট্ৰেডিংৰ নামত লুণ্ঠনৰ মহাজাল 4000 কোটি টকাৰ কেলেংকাৰীৰ সন্দেহ পাৰ্চেণ্টেজ লাভৰ টুপ দি কৰিছিল ধন সংগ্ৰহ গুৱাহাটীকে আদি কৰি আৰু ওচৰৰ পাজৰ জিলাৰ বহুতো লোকৰ পৰা তেওঁলোকে পইচা সংগ্ৰহ কৰিছিল ডিবি ষ্টক ব্ৰকিং কনচালটেঞ্চি অৰ্থাৎ দীপাংকৰ বৰ্মন ষ্টক ব্ৰকিং কনচালটেঞ্চি এইজন দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে উত্থাপন হৈছে গ্ৰাহকক প্ৰবঞ্চনাৰ মহা অভিযোগ সেইকাৰণে তেওঁলোকে নিজৰ বিনিয়োগ কৰা পইচাখিনি ঘূৰাই বিচাৰি তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে ষ্টক ট্ৰেডিঙৰ নামত মাহিলী 7% লাভৰ টোপ দিছিল দীপাংকৰে কিন্তু শেহতীয়াকৈ বিনিয়োগকাৰীক ধন উভতাই দিব নোৱাৰাৰ অভিযোগ উত্থাপন হৈছে দীপাংকৰৰ বিৰুদ্ধে বহু গ্ৰাহকে ধন বিচাৰি ফোন কৰিছে কাৰ্যালয়লৈ কাৰ্যালয়ত উপস্থিত হৈ একাংশ গ্ৰাহকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰাত ভীতিগ্ৰস্ত হৈ পৰে কৰ্মচাৰীসকল ঘটনাত সাঙুৰ খাইছে দীপাংকৰৰ প্ৰেয়সীৰ নাম পানবজাৰ আৰক্ষীয়ে আটক কৰিছে দীপাংকৰৰ প্ৰেয়সী বিনিয়োগকাৰী অভিযোগৰ পিছতে দীপাংকৰ বৰ্মনৰ ডি বি ষ্টক ব্ৰকিঙৰ কাৰ্যালয়ত মহানগৰ আৰক্ষীয়ে চলাই অভিযান ধন বিচাৰি ভুক্তভোগী গ্ৰাহকে ভিৰ কৰিছে ডি বি ষ্টক ব্ৰকিঙৰ বৰা ছাৰ্ভিছৰ মুখ্য কাৰ্যালয় তলতো কিছুমান মানুহে মোক ক'লে যে বন্ধ হৈ আছে চ' আই এম শ্বক তথাপিও নিজৰ চকুৰে এবাৰ চাই যোৱাৰ মই এবাৰ চাই যাব বিচাৰিছোঁ আহি চালোঁ আনকি ক্ষুব্ধ গ্ৰাহকে পিষ্টল দেখুৱাই ডি বি ষ্টক ব্ৰকিঙৰ কৰ্মচাৰীক ধমকি দিছিল বুলিও জানিব পৰা গৈছে বিনিয়োগকাৰীৰ অভিযোগ মে মাহৰ পিছত টকা পোৱা নাই তেওঁলোকে 7% মাহত মানে আমি সোনকালে ধনী হ'ম বুলি ভাবিছিলোঁ সেইটো কাৰণে দিছিলোঁ আৰু ভুল হৈ গ'ল আৰু আমাৰ ইপিনে ঘটনাৰ খবৰ পোৱা মাত্ৰকে পাণবজাৰ থানাত হাজিৰ হৈছে বিভিন্ন প্ৰান্তৰ ভুক্তভোগী পাণবজাৰ মহিলা আৰক্ষী থানাত দুগৰাকী মহিলা বিনিয়োগকাৰীয়ে দিছে অভিযোগ এগৰাকী 80 লাখ আৰু আনগৰাকীয়ে 20 লাখ টকা বিনিয়োগ কৰিছিল ডি বি ষ্টকত আজিকালিনো কাক পইচা নালাগে চবকেইটো লাগে তো আমি তেনেকেই মানে ৰাখিছিলোঁ মোৰ আৰু মোৰ লগৰ এটা মিলি 80 লাখ কৰা আছে 80 লাখ মোৰ 20 আৰু মোৰে মানে হাজবেণ্ড বুলি ক'ব পাৰি তেখেতৰ 60 লাখ উল্লেখযোগ্য যে শ্বেয়াৰ বজাৰত বিনিয়োগ কৰি অধিক লাভৰ টোপেৰে ধন সংগ্ৰহ কৰিছিল দীপাংকৰ বৰ্মনে ডি বি ষ্টক ব্ৰকিঙৰ নামৰ পৰ্টফলিঅ' মেনেজমেণ্ট ছাৰ্ভিছ কোম্পানীৰ জৰিয়তে দীপাংকৰ বৰ্মনে সংগ্ৰহ কৰিছিল 4000 কোটিৰো অধিক টকা গুৱাহাটীৰ বিভিন্ন বেংকত মুঠ 12টা বেংক একাউণ্ট আছিল দীপাংকৰৰ কেইবাটাও স্কীমত গ্ৰাহকে বিনিয়োগ কৰিছিল 100,000,000 টকা এবছৰত 120% লাভৰ টোপ ছমাহত 54% লাভৰ টোপ 3 মাহত 27% আৰু এমাহত 7% লাভাংশৰ টোপ দি লুণ্ঠন কৰিছিল দীপাংকৰে কেৱল অসমতে নহয় ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো জাল পেলাইছিল দীপাংকৰ বৰ্মনে অসম বা উত্তৰ পূৰ্বাঞ্চলতে নহয় মুম্বাই হায়দৰাবাদ বেংগালুৰুলৈকে ডি বি ষ্টকত বিনিয়োগ কৰিছিল হায়দৰাবাদৰ জি কিষাণ ৰেড্ডী নামৰ এজন লোকে প্ৰায় 25 কোটি টকা বিনিয়োগ কৰিছিল বুলি জানিব পৰা গৈছে ইতিমধ্যে ঘটনাৰ বিষয়ে জানিব পাৰি গুৱাহাটীলৈ ৰাওনা হৈছে ভুক্তভোগী গ্ৰাহক অষ্ট্ৰেলিয়াতো বিনিয়োগকাৰী আছে ডি বি ষ্টকত অষ্ট্ৰেলিয়াৰ এজন লোকে বিনিয়োগ কৰিছিল 60 লাখৰো অধিক টকা উল্লেখযোগ্য যে গুৱাহাটীৰ বৰা ছাৰ্ভিছত মুখ্য কাৰ্যালয় আছে ডি বি ষ্টকৰ গুৱাহাটীৰ উপৰিও ৰঙিয়া নলবাৰী আৰু হায়দৰাবাদতো আছে দীপাংকৰৰ কাৰ্যালয় ডি বি ষ্টকত 23,000ৰো অধিক বিনিয়োগকাৰী থকাৰ তথ্য পোহৰলৈ আহিছে বৰা ছাৰ্ভিছৰ কাৰ্যালয়ত 13জনীয়া কৰ্মচাৰী দলে চলাইছিল কাম কাজ মঙলবাৰে ডি বি ষ্টকৰ প্ৰতাৰণাৰ কাহিনী ফাদিল হোৱাৰ পিছৰে পৰা গুৱাহাটীৰ কাৰ্যালয়লৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ফোন গৈছে ভুক্তভোগী বিগত 3 মাহে গ্ৰাহকক ধন দিয়া নাছিল দীপাংকৰে কাৰ্যালয়লৈ ফোন কৰিলেও ভাল সঁহাৰি নোপোৱাৰ অভিযোগ কৰে ভুক্তভোগীৰ গ্ৰাহকে ইপিনে প্ৰবঞ্চক দীপাংকৰ বৰ্মনে অসমেৰি পলায়ন কৰা বুলিও সন্দেহ কৰা হৈছে অৱশ্যে ঘটনা পোহৰলৈ অহাৰ পাছতে আৰক্ষীৰ তৎপৰতাত দীপাংকৰ বৰ্মনৰ ভিছা বাতিল কৰা হৈছে ইয়াৰ মাজতে ছেপ্টেম্বৰত টকা ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতি দিছিল দীপাংকৰ বৰ্মনে জানিব পৰা মতে অহা 10 ছেপ্টেম্বৰত বিয়াৰ দিন আছিল দীপাংকৰৰ
বিয়ার বাবে গুয়াহাটী পঞ্চতারকা তাজ হোটেলও বুক করেছে। দেশ বিদেশ সকলতে প্রভাব বিস্তার করা দীপাঙ্কর গোয়া আর হায়দ্রাবাদত কেবাটাও ফ্লাইট আছে বলেও জানিপর গেছে। কিন্তু দীপাঙ্কর বর্মনের বিরুদ্ধে এটিালেকে গোচরে রুজু হওয়া নাই। দীপাঙ্কর কত আছে তার কোনো সুসূত্র পো নাই আরক্ষী। আসলতে দীপাঙ্করে কি টাকা সংগ্রহ করেছিল সেয়া এটিও নিশ্চিত হওয়া নাই। প্রায় 16,000 অধিক লোকে ভারতবর্ষ ইয়াত বিনিয়োগ করেছে। কোয়া হয়েছে সমগ্র ভারতবর্ষ 23 রাজ্যত ইয়ার কার্যালয় আছে। কোয়া হয়েছে 7 বছরের এক্সপিরিয়েন্সের কথা। নলবাৰীতো ডিবি স্টক নামৰ এই ব্ৰকিং এজেন্সিত নিজৰ হাঁচতীয়া ধন বিনিয়োগ কৰি বিপদত পৰিছে শতানী। সম্প্ৰতি তলাবন্ধ হৈ আছে ডিবি ষ্টকৰ নলবাৰীৰ জাপাৰ কুচি স্থক কাৰ্যালয়। নলবাৰীৰ পৰা কৈলাশ ডেকা, গুৱাহাটীৰ প্ৰিয়বৰ গগৈৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।